ভালপোৱা মৰমেৰে জগত জিনক, ভাল পাবলৈ শিকক, ঘৃণা নহয়। ক্ষমা কৰিবলৈ শিকক, প্ৰতিশোধ ল'বলৈ নহয়। আপোনাক কোনোবাই বেয়াকৈ ক'লেই যেনিবা আপুনি গোটেই জীৱন তেওঁক বেয়া পাই থাকিব পাৰিবনে? আচ্ছা, ইগত লাগিছে, লাগিব দিয়ক। আত্মসন্মান কাৰ নাই? সকলোৰে আছে। বেয়াকৈ ক'লে আত্মসন্মানত লাগিবই। কিন্তু সেই বুলিতো আপুনি নিজকে ইমান ওপৰত ৰাখিব নোৱাৰে। অহংকাৰ কৰি কিমান দিন জীয়াই থাকিব? সকলোতকৈ ওপৰত নেদেখাজনৰহে স্থান। কোনোবাই আপোনাৰ সৈতে কিবা বেয়া কৰিছে, বাদ দিয়ক। পিছৰখিনি আপোনাৰ কাম নহয়। আপুনি মাথো আপোনাৰ নিজৰ কৰ্তব্য কৰি যাওক নিষ্ঠাৰে। মূল্যায়ন কৰিবলৈ ঈশ্বৰ আছে। ভালপোৱাৰে জগত জিনিব পাৰি। কথা বতৰা আন্তৰিকতাৰে পাতক। কাৰোবাৰ হয়তো বহুত দুখ আছে বা কিবা কাৰণত মন ভাল লগা নাই। গতিকে তেওঁৰ মনটো বা কথা বতৰাবোৰ কেতিয়াবা শুনিবলৈ অশুৱনি হ'ব পাৰে। কিন্তু সেইবুলি আমি তেওঁলোককতো অনাদৰ কৰিব নোৱাৰোঁ। বুজিবলৈ চেষ্টা কৰিব লাগিব। কোনে জানে অশান্ত মনৰ অন্তৰালত কি চেপা আৰ্তনাদ সোমাই আছে? ধৰি ল'লেই বা ভাবি ল'লেই সকলো নহয়। সেয়েহে যিমান পাৰে ভালপোৱাবোৰ বিলাই দিয়ক। প্ৰেমেৰেহে জগত জিনিব পাৰি, ঘৃণা বা কঠোৰতাৰে নহয়। বিশাল আকাশখন হ'বলৈ শিকক। ভাল বেয়া সকলোকে আজৰি আনি নিজৰ বুকুত ঠাই দিয়ক। নিদ্ৰাহীন নিশাবোৰৰ সৈতে কথা পাতি মনটো একেবাৰে উদাৰ কৰি পেলাওক। চাবচোন, কোনোবাই কিবা ক'লেও অলপো বেয়া নালাগিব। বৰঞ্চ পুতৌহে জন্মিব সেইসকলৰ প্ৰতি। মৰমেৰে, উদাৰতাৰে কঠোৰতাক জয় কৰি চাবচোন, আপোনাৰ মনটো কিমান ভাল লাগিব। সেয়েহে আকৌ কৈছোঁ, ভাল পাবলৈ শিকক, ঘৃণা কৰিবলৈ নহয়।